আছো পাকঘৰত মানে চাহ বনাই কেনে এতিয়া হৈছে আচ্ছা তো ৰাতিপুৱা চাহ বনাই আছো মই এতিয়া তাৰপাছত কি কি কৰিব লগত দেখুৱাই দি কিন্তু চাই থাকিব ভিডিঅ'টো লাষ্টলৈকে আমি বাইদেউহঁতে খাবৰ কাৰণে এতিয়া মৰম লাগে এইটো চিন দেখা ল'ৰাটো একদম দাড়ি চাড়ি কাটি তো এতিয়া আমি কঁঠাল কাটিম ন তাৰ কাৰণে এখন কলপাত লৈ যাওঁ ইফালে ইফালে আমাৰ কল এইবোৰ ইফালে আমি কলপাতখন লৈ ছিঙি ল'লোঁ আৰু এতিয়া যাওঁ মায়ে কঁঠাল ফালিব যাব ৰেডি আমাৰ দেউতা বাই বাই দি চবকে দেউতা গৈ আছে মানে সেইখিনি মই আগবঢ়াই দিলোঁ আৰু ইয়াতে মই অলপমান ৰখি আছোঁ মানে যোৱাখিনি মই চাই আছোঁ আৰু এতিয়া যাম মই ঘৰত আমাৰ ৰাস্তাটো যে বহুত বেয়া তো তাৰ কাৰণে বহুত ভালকৈ যাব লাগে আমাৰ ফলাই খালি এনি টাইম কাজিয়া কৰি থাকে চবৰ লগতে কিয় কিয় অ' বা কাণ ছিঙি দিম এতিয়া মই যাওঁ গা চা ধুয়াও তাৰপাছতে আৰু কি কি কৰোঁ লগটো নাচাই কিয় একদম ৰখি আছে ৰখি আছা মোৰ কাৰণে মোৰ কাৰণে ৰখি আছা কাজিয়া কৰি থাকি হেৰি গ'লোঁ আৰু ইফালে বনাই আছোঁ হা আৰু ইফালে বনাই আছোঁ মই চাহ কাৰণ আলহী আহিছে সেইফালে পুৰা মাংস ৰেণি আছে মই চাহখিনি খাই লওঁ চাওঁ এইফালে আমাৰ চাহ খাই আছোঁ চাহ মাষ্টাৰ ই এটা লাজে ভাই চাওঁ অলপ ই উল্টি উল্টি চাই আছা বলা মাংস ফ্ৰাই হৈ গ'ল